ছাত্র ছাত্রী সকল তোমালোকর নিশ্চয় সকলোৱে ভাল তোমালোকে নিশ্চয় এটা পরীক্ষার কারণে ভালদরে পড়া শোনা করেছা আজি বতর বহুত বেয়া তথাপিও আজি এটা ভিডিও ক্লাস থাকার কারণে মোৰ সাউন্ডটো কিমান তোমালোকে শুনিবা নাজানো তথাপি মই ক্লাসটো কৰিবলৈ আহিছো যেহেতু তোমালোকক গ্রামারৰ মই অকণমান আভাস দিম বুলি ভাবিছো আজি তোমালোকক তোমালোকে সিলেবাসটো নিশ্চয় পাইছা গ্রামারৰ কি সিলেবাস আছিলে হয়নে বাৰু তাত তোমালোকৰ কি আছিলে আৰ্টিকল আছিলে নাম্বাৰ আছিলে আৰু জেণ্ডাৰ আছিলে হয় নহয় বাৰু তোমালোকৰ আৰ্টিকল নাম্বাৰ আৰু জেণ্ডাৰ আছিলে তাৰ উপৰিও তোমালোকৰ লেচন টেক্সৰ যিখন কিতাপ আছিলে কিতাপখনৰ 1, 3, 4, 5 এইকেইটা লেচন আছিলে তোমালোকৰ তোমালোকৰ এইকেইটা আটাইকেইটা মই কমপ্লিট ইতিমধ্যে কৰিছোঁ নিশ্চয় সকলোৱে কুৱেশ্যন এনচাৰখিনি পাইছা বা লেচন সকলোবিলাক বুজি পাইছা চিলেবাছত থকা গতিকে আজি মই আৰু লেচনখিনি আগ নাবাঢ়ো মই এতিয়া তোমালোকক গ্ৰামাৰকে শিকাম যদিহে তোমালোকৰ কাৰোবাৰ কুৱেশ্যন এনচাৰ পোৱা নাছিলে থাকি গৈছে ধৰা 1-5 কোনোবাটো লেচনৰ যদি পোৱা নাই তেতিয়াহ'লে মোক হোৱাটছআপ নাম্বাৰত মেছেজ দিবা মানে ফটো মাৰি দি দিবা কুৱেশ্যন এনচাৰখিনি কোনকেইটা পোৱা নাই মই তেতিয়া তোমালোকক লিখি পেলাই দিব পাৰিম ইয়াতে মোৰ হোৱাটছআপ নাম্বাৰটো মই দি দিম তোমালোকে হয়তো সকলোৱে নাপাব পাৰা মোৰ নতুনকৈ নাম্বাৰ হ'ল এইটো গতিকে মই নাম্বাৰটো মই দি দিম তোমালোকে সেইটো দিব পাৰিবা এতিয়া তেতিয়াহ'লে আমি গ্ৰামাৰলৈ আহোঁ গ্ৰামাৰ তোমালোকক মুদৈ ছাৰে শিকাইছিলে কিন্তু সেইখিনি মই তোমালোকে কিমান পাৰিছা বা কি শিকাইছিলে মই সেই কথাটো ইমান নাজানো তথাপি ছাৰৰ ডায়েৰীখনত পাই পেলাই মই সেই চিলেবাছকেইটাত মানে সেইটো চিলেবাছ মই দিলোঁ তোমালোকক আৰ্টিকল নাম্বাৰ আৰু জেণ্ডাৰ বুলি দিলোঁ কিন্তু কি দিলে ছাৰে কি শিকালে মই নাজানো কাৰণে আজি মই তোমালোকক এটা ভিডিঅ' ক্লাছ সেইকাৰণে মই কৰিবলৈ ওলাইছোঁ তোমালোকে সকলোৱে মোৰ ভিডিঅ'টো ভালদৰে চাবা আৰু পৰীক্ষাত তোমালোকৰ সহায় হ'ব তেতিয়া সকলোৱে মনোযোগ দিবা এতিয়া চাবা আৰ্টিকল আৰ্টিকল সাধাৰণতে তোমালোকে সকলোৱে জানা 3টা হয় নহয় বাৰু এ এন আৰু ডি 3টা আৰ্টিকল আমি পাইছোঁ তোমালোকে সকলোৱে পাইছা গতিকে জানা এতিয়া এ এন আৰু ডিৰে আমাৰ খালী ঠাই পূৰণ কৰিবলৈ পৰীক্ষাত আহিব আৰু তেনেকুৱাই আহে সাধাৰণতে গতিকে তোমালোকে কোনটো চেণ্টেন্সৰ লগত এ আৰ্টিকল হ'ব কোনটোৰ লগত বি এন হ'ব আৰু কোনটোৰ লগত ডি হ'ব মই তাৰ সাধাৰণ কেইটামান নিয়ম তোমালোকক আজি দেখাই দিম যিহেতু ভিডিঅ' ক্লাছত সময়টো আমাৰ কম লাগে কম হয় সেইটো কাৰণে এতিয়া চাবা আমি এটা নিয়ম শিকিম চাম চাবা কিছুমান ৱৰ্ডৰ আগৰ প্ৰথমৰ আখৰটো যেতিয়া কনচনেণ্ট হয় তেতিয়া সেইবোৰ ৱৰ্ডৰ আগত আমি এ আৰ্টিকলটো বহাম যেনে ধৰা চাবা হি ইজ বয় এতিয়া এই বয়টোৰ এই বয় ৱৰ্ডটোৰ প্ৰথমৰ যিটো লেটাৰ হয় এই লেটাৰটো কনচনেণ্ট হয় সেইকাৰণে আমি ইয়াৰ আগত এ বহাব লাগিব বা চি ইজ এ গাৰ্ল আকৌ যদি আমাৰ কয় চি ইজ গাৰ্ল দেখিছানে এতিয়া এই গাৰ্ল ৱৰ্ডটো গাৰ্ল ৱৰ্ডটোৰ প্ৰথমৰ যিটো জি আছে জিটো হ'ল আমাৰ কনচনেণ্ট হয় গতিকে গাৰ্লৰ আগত আমি এ আৰ্টিকলটো বহালোঁ এতিয়া আৰ্টিকলকেইটা কোনকেইটা এ এন আৰু ডি হয় নহয় এইকেইটা হ'ল আৰ্টিকল আৰ্টিকল এ এন ডি হয় নহয় এতিয়া চোৱা মই ক'লো নে ৱৰ্ডৰ আগৰ প্ৰথমৰ যিটো লেটাৰ সেই লেটাৰটো যদি কনচনেণ্ট হয় তেতিয়াহ'লে আমি তাৰ আগত এ বহালোঁ এটা নিয়ম সেইটো পালোঁ হয় নহয় 2 নম্বৰ নিয়মটো চাবা যদিহে এটা ৱৰ্ডটোৰ প্ৰথমৰ যিটো লেটাৰ সেই লেটাৰটো যদি ভাৱেল থাকে তেতিয়াহ'লে আমি তাৰ আগত এন আৰ্টিকল বহাব লাগিব এতিয়া চাবা এক্সাম্পল দি কৈছোঁ মই দেখিছানে দিছ ইজ খালী ঘৰ আমব্ৰেলা এতিয়া আমব্ৰেলা বুলি কওঁতে আমাৰ ইয়াৰে প্ৰথমৰ যিটো লেটাৰ সেইটো আমি কি পালোঁ ইউ পাইছোঁ হয় নাই ইউটো হ'ল এটা ভাৱেল ভাৱেলকেইটা তোমালোকে নিশ্চয় সকলোৱে জানা এ ই আই অ' ইউ গতিকে এই ইউ ভাৱেলটোৰ প্ৰথম মুখতে যেতিয়া আমাৰ ৱৰ্ডটোৰ প্ৰথমতে যেতিয়া ইউ আছে ভাৱেল ইউ আছে সেইকাৰণে আমি ইয়াৰ আগত কি লিখিব লাগিব এন আমব্ৰেলা গম পালা তাৰ পাছত তেনেকৈ আমি এনটো বহাব লাগিব আকৌ ধৰা এন এন ইং
चिंही कथा कैसे एनेकवाके धरा जदि भावेल थाके तेतियाले तोमालोके तेनेदरे एन बहाव लागিব বুলি তোমালোকে নিয়মটো জানি লবা ইয়াৰ পাছত তোমালোকে আৰু এটা কথা মন কৰিবা যদি হে ওয়ার্ডৰ এনেকুৱা কিছুমান ওয়ার্ড থাকিব ওয়ার্ডৰ যেটো প্ৰথম লেটাৰ হয় সেই লেটাৰটো কনসোনেন্ট হয় কিন্তু তাৰ উচ্চাৰণটো কি হয় অ বা আৰ দৰে হয় তেনেকুৱা বিলাক ওয়ার্ডৰ আগত আমি সাধাৰণতে এন আৰ্টিকল বহাব লাগিব মই কি কৈছো গম পাইছানে কিছুমান ওয়ার্ডৰ আগৰ প্ৰথমৰ যেটো লেটাৰ হয় সেই লেটাৰটো কনসোনেন্ট সকলো আমি দেখিম কনসোনেন্ট থাকিব কিন্তু তাৰ উচ্চাৰণটো যদি অ বা আ হয় তেতিয়া হলে সেই তেনেকুৱাবিলাক ওয়ার্ডৰ আগত আমি এন আৰ্টিকলটো বহাম চাবা দে এতিয়া তাৰ উদাহৰণটো এই নিয়মকেইটাৰ ক্ষেত্ৰত সদায় ষ্টুডেণ্টবিলাকে খেলি মেলি কৰে অকণমান চোৱা হি ইজ খালী ঘৰ অনেষ্ট বয় এতিয়া তোমালোকে সকলোৱে জানা যে এই অনেষ্ট শব্দটো কিছুমানে অনেষ্ট বুলি নাগে হনেষ্ট কৈ থৈ দিয়ে তাৰমানে নাজানে ধৰা উচ্চাৰণটো কি হ'ব গতিকে এইটো হ'ল এইচ এই প্ৰথমৰ যিটো লেটাৰ এই লেটাৰটো এইচ হৈছে এইচটো এটা কনসোনেণ্ট হয় হয় নহয় বাৰু গতিকে এইচটো কনসোনেণ্ট হোৱাৰ কাৰণে ইয়াৰ আগত ষ্টুডেণ্টবিলাকে ভাবে সেইকাৰণে এ বহিব লাগে কিন্তু সাধাৰণতে এইচৰ উচ্চাৰণ হ হয় কিন্তু ইয়াত অ হৈছে অনেষ্ট অনেষ্ট মানে হ'ল সাধু ল'ৰা বা সৎ ল'ৰা বুজিছানে মহৎ ল'ৰা গতিকে হি ইজ এন অনেষ্ট বয় এইটো ৱৰ্ডৰ প্ৰথমটো যদিও কনসোনেণ্ট কিন্তু ইয়াৰ উচ্চাৰণটো অৰ দৰে হোৱাৰ কাৰণে ইয়াত এন আৰ্টিকল আমি বহালোঁ আকৌ ধৰা এন আৱাৰ এইটো আৱাৰ মানে হ'ল ঘণ্টা এঘণ্টা দুঘণ্টা এইটো আৱাৰটোৰ কথা কৈছে ঘণ্টা বুজিছানে এতিয়া এই আৱাৰটোৰ প্ৰথমৰ যিটো লেটাৰ সেই লেটাৰটো কনসোনেণ্ট এইচ তোমালোকে সকলোৱে দেখিছা গতিকে ৱৰ্ডটোৰ উচ্চাৰ আমি দেখাত যদিও কনসোনেণ্ট হয় কিন্তু ইয়াৰ উচ্চাৰণটো কি হৈছে আৰ দৰে হৈছে গতিকে অ আৰু আৰ দৰে হোৱাৰ যিবিলাক ৱৰ্ড থাকে সেই ৱৰ্ডবিলাকৰ আগত আমি এন আৰ্টিকলটো বহাব লাগিব গম পাইছানে এইকেইটা হ'ল তেনেকুৱা এইকেইটা তুমি মনত ৰাখিবা আকৌ চাবা এতিয়া মই অকণমান আগতে তোমালোকক ক'লোঁ যে ভাৱেল থাকিলে যেতিয়া ৱৰ্ডটোৰ প্ৰথম লেটাৰটো ভাৱেল হয় তেতিয়া তাৰ আগত আমি এন বহাব লাগিব হয় নহয় তাৰ উদাহৰণস্বৰূপে মই কৈছিলোঁ যে দিছ ইজ এন আমব্ৰেলা হয় নাই মই তেনেকৈ কৈছিলোঁ যিহেতু ইউটো ভাৱেল হয় এতিয়া চাবা এনেকুৱা আৰু কিছুমান নিয়ম থাকে ধৰা যদিও ৱৰ্ডটো প্ৰথম লেটাৰটো ভাৱেল হয় ধৰা এক্সাম্পল হিচাপে ইউৱে থাকিলে তেতিয়া কিন্তু তোমাক চববিলাক ৱৰ্ডৰ ক্ষেত্ৰতে তেতিয়া আগত মানে এ এন আৰ্টিকল নবহে তাৰ আগত মানে এ আৰ্টিকল বহিব চাবা দেই কি হ'ব এইখিনি দেই হ'ব এতিয়া চোৱা মন কৰিবা অকণমান আগতে আমি পালোঁ আমব্ৰেলা বুলি লিখোঁতে আমি এন লিখিছিলোঁ যিহেতু মই কৈছিলোঁ যে প্ৰথমৰ আখৰটো ইউ ভাৱেল হ'ব লাগিব ভাৱেল হ'লে তেতিয়া কি হয় এন আৰ্টিকল বহে এতিয়া ইয়াতো দেখোন এতিয়া ইউনিভাৰ্চিটিৰ ইউটো ভাৱেল আছে কিন্তু ইয়াৰ আগত মই আকৌ এ বহোৱাৰ কথা ক'লোঁ কেলৈ ক'লোঁ ইউনিটিটোতো চোৱা ইউটো ভাৱেল আছে হয় নাই গতিকে তাৰ আগত মই এহে বহালোঁ কেলৈ বহালোঁ তাৰ নিয়ম কিছুমান আছে এতিয়া চাবা কিছুমান ৱৰ্ডৰ আগৰ প্ৰথমৰ লেটাৰটো ভাৱেল হ'লেও তাৰ উচ্চাৰণটো কিন্তু বেলেগ হ'লে মানে তেতিয়া এন নবহে এতিয়া চোৱা যদিও ইউটো তোমালোকে ভাৱেল বুলি জানা এই দুটাত চোৱা ইউ দুটা তোমালোকে ভাৱেল বুলি জানা হয় নহয় জানিলেও ইয়াৰ উচ্চাৰণটো কিন্তু ইউ দৰে মানে আমব্ৰেলাৰ গতে বা কিবা ধৰণৰ তেনেকুৱা ধৰণৰ হোৱা নাই এই উচ্চাৰণটো কি হৈছে দীঘলীয়াকৈ হৈছে ইউ ইউ এনেকৈ দীঘলীয়াকৈ গৈছে বুজিছানে এই উচ্চাৰণটো ৱাই অ' ইউ দৰে হৈছে দীঘলকৈ হৈছে ইউনিভাৰ্চিটি এ ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি বুলি কওঁতে ইউটো উচ্চাৰণটো দীঘলীয়াকৈ ৱাই অ' ইউ দৰে হৈছে কাৰণে আমি তাৰ আগত এহে বহাব লাগিব ঠিক তেনেদৰে ইউনিটি ইউনিটি গম পাইছানে এতিয়া ইউটো উচ্চাৰণটো ইউ দৰে ৱাই অ' ইউ এনেকুৱা দৰে দীঘলীয়াকৈ হৈছে ইউনিটি গম পাইছানে সেইকাৰণে
यार आगत आमी एहे आर्टिकल बहाब लागिब गतिके एटा गम पाला यू क्षेत्रते आमी दुटा नियम पालो एटा होल जदि हे वर्ड टुर प्रथम आखर तो जदि भावेल हय तेतिया होले आमी एन बहाब लागिब किन्तु आको प्रथम आखर तो जदि भावेलो हय तथापि तार उच्चारण तो जदि यू वाई ओ यू दरे जदि दीघलियाके हय तेतिया होले तार आगत ए आर्टिकल हे बहिब एटा एतु नियम तार पिछत आरो एटा नियम सबा तोमालोके प्लीज गिव मी डेस वन रूपी नोट एटा तोमालोके डायरेक्ट कय दिबा जे ए वर्ड तो प्रथम जी लेटर सीट हल भावेल गतिमेंट कि लिख लगे एन लिख लगे है ना तुम लोग पटके कह दिबा लिखी दिबा कि तुम लोग भूल हम गम पासाने के लिए भूल हम सबा नियम तो मैं कम तुम लोग जदि किसान वर्डर आगर ये प्रथम लेटर तो भावेल है तैया एन आर्टिकल बहे सचा कि ए ओर ए भावेल तो जो उच्चारण तो जो ओर दरे नर दरे तार आगत आम एहे बढ़ा लगे गम पासेने कथा तो ए तो भावेल है ओ तो भावेल है कि यार उच्चारण तो कि हर आगते हल ओर दरे हा ना ओ वान वान कहते ओ उच्चारण से गति के वाक्य थकिले तेनेकवा वर्ड थकिले आम ए आर्टिकल बढ़ा लगे गम पासेने ये एट नियम यार पाछत चाबा धरा आर्टिकल बढ़ा लगे तार नियम तो चबा एतिया चबा मैं प्रथम कैसी जदि वर्डर प्रथम आखर तो कन्सनेंट है तैयार तार आगत आम ए आर्टिकल बढ़ा लगे है ना इतना तुम लोग घपक इतना आर तो कन्सनेंट एल कन्सनेंट ये गुटेबू कन्सनेंटे पाई है ना गए तुम लोग प्रत्येक कि आर्टिकल बढ़ा दिबा मैं भल्ड जानू कि भूल हम नियम आस नियम चबा एतिया प्रथम चुना आर तो जद कन्सनेंटे किन्तु यार उच्चारण तो किस आर आर कौते र उच्चारण तो पिछत गए कि आगत गति के आगे लगे इतना कि एन एन आर सी सी बिल्डिंग गम पासाने इतना ठीक तैने एल एल वि एल कौते आम साधारण एल तो कन्सनेंटे कि उच्चारण तो ए एल एल बुली कौते ए तो आगत आरम्भ हो ल तो पीछे उच्चारण से गम पासाने ए किसान आगत आम एन बढ़ाब लगे गति के एन एल एल वि एने लिख लगे ठीक इतना एम कौते कि एच्चारण से गति के एन एम एल एम ए कौते एन एम ए उच्चारण से किन्तु बीए कहते आम एम बढ़ाब नारो इतना आम ए बढ़ाब लगे क्य बी कौते यू कन्सनेंट है और बी कौते बी तो दीघलियाके बीए हो गए गति के आर्टिकल बहिब ये हल ए और एनर किसान साधारण नियम और बहुत नियम आए कि तुम लोग जान हम इशन आम डि आर्टिकल के बढ़ा सबा निर्दिष्टक जब क्या बस्तु किसान बस्तुर कथा जो आम देखा दिए कह दिए तैयार क्षेत्र आम डि आर्टिकल तो व्यवहार करें धरा द ब्रह्मपुत्र गम पासाने आम ब्रह्मपुत्र नदी एखन कथा द ब्रह्मपुत्र द
এতিয়া চোৱা দা ব্ৰহ্মপুত্ৰ বুলি কওঁতে আমাক ব্ৰহ্মপুত্ৰ নদীখনৰ বিষয়ে নিৰ্দিষ্টকৈ দেখুৱাই দিলে হয় নহয়। দা দৈনিক জনভূমি, দৈনিক জনভূমি বাতৰি কাকতখনৰ নামটো আমাক নিৰ্দিষ্টকৈ কৈ দিলে, গতিকে এইবিলাকত আমাৰ দা আহিব। তাৰপৰা কাও বুলি কওঁতে, দা কাও বুলি কওঁতে গোটেই সমগ্ৰ অসমৰ, গোটেই সমগ্ৰ বিশ্বখনৰ, সমগ্ৰ গৰু জাতিটোৰ কথা আমাক নিৰ্দিষ্টকৈ বুজাই দিয়াৰ কাৰণে দা কাও আহিলে, গম পাইছেনে? আকৌ তেনেকৈ মহাভাৰতখনৰ কথা কওঁতে গ্ৰন্থ, মহান গ্ৰন্থ, মহাভাৰত, ৰামায়ণ, এনেকুৱাবিলাকৰ কথা কওঁতে আমি দি ব্যৱহাৰ কৰোঁ। আকৌ ধৰা দ্য ছান, দ্য মুন, এনেকুৱাবিলাকৰ ক্ষেত্ৰতো নিৰ্দিষ্টকৈ যেতিয়া আমি ছানটোৰ কথা দেখুৱাই দিওঁ বা মুনটোৰ কথা কৈ দিওঁ, তেতিয়া মানে তাতো সেই একেধৰণে আমাৰ কি হয়, দা ব্যৱহাৰ হয়। এই নিয়মখিনি তোমালোকে ভালদৰে অধ্যয়ন কৰিবা। এইখিনিয়ে হ'ল তোমালোকৰ আজিৰ ক্লাছৰ মানে জানিবলগীয়া কিছুমান সাধাৰণ কথা। এইখিনি তোমালোকে ভালদৰে অভ্যাস কৰিবা, পৰীক্ষা দিয়াৰ পৰা তোমালোকৰ আৰ্টিকল পূৰণ কৰিবলৈ আহিব। নেক্সট ক্লাছত আৰু যদি মই ক্লাছ পাওঁ, তেতিয়াহ'লে ইয়াৰ পাছৰ ক্লাছত মই বাকীকেইটা কথা তোমালোকক শিকাম। ঠিক আছে।